পথৰ কাষৰ এটা কোণত এগৰাকী ভিখাৰী। অবিনষ্ট চুলি, ভুবুৰা দাড়িৰে এজন ভিখাৰী। পথৰ কাষৰ পেলনীয়া খাদ্য খাই বিগত 15 বছৰে ভোক আঁতৰাই আহিছে এই ভিখাৰীগৰাকীয়ে। কিন্তু দুৰ্বিষহ জীৱন যাপন কৰা এইজন ভিখাৰী এসময়ৰ নিপুণ আৰক্ষী বিষয়া আছিল। 1999 চনত SI পদত নিযুক্ত হৈছিল ভিখাৰীগৰাকী, নাম মনীষ মিশ্ৰ। পথৰ কাষত ঠাণ্ডাত পৰি থকা ব্যক্তিজনক দেখি কৰ্তব্যৰত দুগৰাকী আৰক্ষী বিষয়া সহায়ৰ বাবে আগুৱাই আহিছিল। ভিখাৰীগৰাকীক বিষয়া দুজনে এটা জেকেট প্ৰদান কৰিছিল আৰু ইয়াৰ পিছতেই ওলাই পৰিছিল সকলো কথা, কাৰণ ভিখাৰীগৰাকীয়ে DSP গৰাকীক নাম ধৰি সম্বোধন কৰিছিল। DSP ৰত্নী সিং টোমৰ আৰু বিজয় ভাদুৰিয়াই উদ্ধাৰ কৰিছে ভিখাৰীগৰাকীক। এই ভিখাৰীগৰাকী তেওঁলোকৰে এটা সময়ত সহকৰ্মী আছিল। এই ঘটনা মধ্যপ্ৰদেশৰ গোৱালিয়ৰ চহৰৰ। এসময়ৰ নিপুণ আৰক্ষী বিষয়াগৰাকীয়ে মানসিক ভাৰসাম্য হেৰুৱাই আশ্ৰয় লৈছে পদপথত। বিগত 15 বছৰে এনেদৰে অনাই বনাই ঘূৰি ফুৰিছে এইগৰাকী ব্যক্তিয়ে। অৱশেষত সমাজসেৱী সংস্থাৰ দ্বাৰা আশ্ৰমলৈ প্ৰেৰণ কৰা হয় মনীষ মিশ্ৰক। নেশ্যনেল ডেস্ক ৰিপৰ্ট, ইছান নিউজ।